নমস্কাৰ, মোৰ নাম বৰ্ষা ভাগৱতী। ছাত্ৰ ছাত্ৰীসকল, আজি আমি বিজ্ঞান বিষয়ৰ অন্তৰ্গত অধ্যায় ৭ নিয়ন্ত্ৰণ আৰু সমন্বয় পাঠটি আলোচনা কৰিবলৈ ওলাইছোঁ। ইতিমধ্যে আমি জীৱন প্ৰক্ৰিয়া পাঠটিৰ অন্তৰ্গত বহুকেইটা প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰিছিলোঁৱেই, যিকেইটা প্ৰক্ৰিয়া আমাৰ জীৱনে এটা চলাই নিবলৈ দৰকাৰ হয়। এই বিভিন্ন ধৰণৰ প্ৰক্ৰিয়াসমূহ সুচাৰুৰূপে চলাবলৈ আকৌ অন্য এবিধ আমাৰ তন্ত্ৰ বা আমাৰ বিধ প্ৰক্ৰিয়াৰ দৰকাৰ হয়। সকলো জীৱদেহতে এই তন্ত্ৰবিধ থাকেই, সেয়া উদ্ভিদেই হওক বা বিভিন্ন ধৰণৰ প্ৰাণীয়ে হওক। যেনেকৈ ধৰা আমি খোজকাঢ়িব গ'লে আমি ঠিকমতে খোজকাঢ়ি যাতে নপৰোঁ, সেইটোৰ কাৰণে সেই সমন্বয় আৰু নিয়ন্ত্ৰণৰ দৰকাৰ হয় আমাৰ দেহৰ বিভিন্ন অংগবোৰৰ মাজত। বা যেতিয়া আমি কিবা এটা কামুৰিলে, ধৰা মহে কামুৰিলে, তেতিয়া তৎক্ষণাত আমাৰ হাতখন গৈ সেই কামোৰা জেগাটোত তৎক্ষণাত গৈ পায়। বা গৰম বস্তু এটা যেতিয়া আমি হাতেৰে চুই দিওঁ, তৎক্ষণাত আমি হাতখন তাৰ পৰা গুচাই আনোঁ। ঠিক তেনেদৰে উদ্ভিদৰ কি হয়, যেতিয়া তাৰ বীজটো থাকে, সৰু গুটি থাকে, তাৰ পৰা লাহে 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 পাত হৈ ওলাই ওপৰলৈকে ওলাই আহে। ই এটা গতি লাভ কৰে বা চলন লাভ কৰে। বা ডালটো বেলেগ ফালে যায়, ফুলটো এটা বেলেগ জেগাত তাৰ সৃষ্টি হয় বা গজি উঠে। এই গোটেইখিনি এটা নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ মাজেৰে সংঘটিত হয়। এই গোটেইখিনি নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ যিটো তন্ত্ৰ আমাৰ দেহত দৰকাৰ হয় বা উদ্ভিদ দেহত দৰকাৰ হয়, তাক আমি স্নায়ুতন্ত্ৰ বুলি ক'ব পাৰোঁ। প্ৰাণী আৰু উদ্ভিদ দেহৰ এই স্নায়ুতন্ত্ৰ ভিন্ন ভিন্ন হয়, গতিকে আমি ইয়াক বেলেগ বেলেগ ধৰণে আলোচনা কৰিম। প্ৰথমে আমি প্ৰাণীৰ যিটো স্নায়ুতন্ত্ৰ সেই বিষয়ে আলোচনা কৰিম। প্ৰাণীৰ স্নায়ুতন্ত্ৰক আমি কওঁ এনিমেল নাৰ্ভাছ ছিষ্টেম। স্নায়ুতন্ত্ৰ মানে হ'ল নাৰ্ভাছ ছিষ্টেম। এতিয়া এই নাৰ্ভাছ ছিষ্টেম বা স্নায়ুতন্ত্ৰ মানে কি? আমাৰ দেহৰ যিবোৰ উত্তেজনা বা কিবা এটা আমি অনুভৱ কৰোঁ স্পৰ্শ কৰি, সেই যিটো অনুভৱ দিয়ে, তাতে কিছুমান আমাৰ সংবেদী স্নায়ুকোষ থাকে, ইংৰাজীত কয় নাৰ্ভ চেল। আৰু এই সংবেদী স্নায়ুকোষবোৰে কিছুমান আমাৰ এনেধৰণৰ সংবেদন হওক বা কিছুমান উত্তেজনা বা বাৰ্তা, সংবাদ কিছুমান সংগ্ৰহ কৰি লৈ আহে। সেই সংগ্ৰহ কৰি অনা কোষবোৰক আমি ক'ম সংগ্ৰাহী বা ইংৰাজীত কয় ৰিচেপ্টৰ। আৰু সেইবোৰ আমাৰ সংবেদনশীল অংগ, যেনে ধৰা আমাৰ কাণ, নাক, জিভা আদি, এই সকলোবোৰতে সেই সংগ্ৰাহী অংশবোৰ থাকে। আৰু সেইকাৰণেহে আমি সেইবোৰৰ দ্বাৰা তৎক্ষণাত গম পাই যাওঁ যে আমি কি স্পৰ্শ কৰি আছোঁ বা কি শুনি আছোঁ বা জিভাৰে আমি কি খাই আছোঁ তাৰ সোৱাদটো ল'ব পাৰোঁ। তেনেকুৱা ধৰণৰ আমাৰ সংগ্ৰাহী যিবোৰ কোষ থাকে বা স্নায়ু কোষবোৰ যোনবোৰ থাকে, সংবেদী স্নায়ুকোষ, প্ৰায় আমাৰ গোটেই শৰীৰটোতে ই সিঁচৰিত হৈ থাকে। এটা স্নায়ুকোষৰ এতিয়া কি কি থাকিব পাৰে? আমি নৱম শ্ৰেণীতে পঢ়ি আহিছিলোঁ যে কোষ মানে কি হয়। কোষ হৈছে জীৱদেহৰ আটাইতকৈ সৰু অংশটো আৰু তাৰ বিভিন্ন ধৰণৰ ভাগ থাকে। ঠিক তেনেদৰে স্নায়ুকোষবোৰৰো কিছুমান ভাগ থাকে। কি থাকে? স্নায়ুকোষবোৰত কোষদেহ আৰু স্নায়ু প্ৰবৰ্ধ থাকে। এই স্নায়ু প্ৰবৰ্ধবোৰ আকৌ দুই ধৰণৰ, এবিধ হ'ল এক্সন আৰু আনবিধ হ'ল ডেনড্ৰাইট। ডেনড্ৰাইটবোৰ চুলিৰ দৰে আৰু ভাগ ভাগ হৈ যায়, বহুকেইটা ভাগ থাকে, কিন্তু এক্সনৰ কোনো ধৰণৰ ভাগ আমি দেখা নাপাওঁ। এডালেই লম্বা লাঠি বা চুলি এডাল ভাগ নোহোৱাকৈ যেনেকৈ থাকে, তেনেকুৱা ধৰণৰ এক্সনটো থাকে। ডেনড্ৰাইটবোৰৰ কাম হ'ল ই নিকটৱৰ্তী যিমানবোৰ কোষ আছে তাৰ পৰা স্নায়ু বাৰ্তা বা উদ্দীপনা সংগ্ৰহ কৰে আৰু সেই স্নায়ু কোষটোক দিয়ে। তাৰ পৰা যিমানখিনি বাৰ্তা আছে সেইবোৰ এক্সনৰ মাজেৰে একেবাৰে স্নায়ুকোষডালৰ শেষ অংশলৈকে যায়। তাৰ পৰা দ্বিতীয়ডাল বা তাৰ পিছত যোনডাল স্নায়ুকোষ থাকিব, তাৰ মাজত যিমানখিনি সৰু ভাগ থাকে বা যিখিনি খালী জেগা থাকে, সেইখিনিক আমি চাইনেপছ বুলি কওঁ, সেইখিনিলৈ পঠাই দিয়ে। সেইখিনিৰ পৰা আকৌ তাৰ পিছৰ যিডাল স্নায়ুকোষ থাকিব, তাৰে আকৌ ডেনড্ৰাইটে সেই উদ্দীপনাটো বা সেই বাৰ্তাটো সংগ্ৰহ কৰিব, আকৌ তেনেকৈ তাৰ এক্সনৰ মাজেৰে পাৰ কৰাব, আকৌ স্নায়ুকোষডালৰ শেষ অংশলৈকে নিব, আকৌ চাইনেপছত দিব,
চাইনেপছৰ পৰা আকৌ তাৰ পিছৰডাল স্নায়ুকোষৰ ডেনড্ৰাইটে সেই বাৰ্তাটো সংগ্ৰহ কৰিব আৰু এনেকৈ গৈ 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 যিটো নিৰ্দিষ্ট অংকত আমাৰ সেই বাৰ্তাটো গৈ পাব লাগে সেই বাৰ্তাটো গৈ পায়। সেইটো আমাৰ যিকোনো এটা দেহৰ অংগ হ'ব পাৰে, যেনেকৈ ধৰা হাত হ'ব পাৰে, ভৰি হ'ব পাৰে বা তাৰে মাংসপেশীবোৰত সেই বাৰ্তাটো গৈ পাব পাৰে বা আমাৰ মগজুৰো হ'ব পাৰে। কাৰণ কিবা এটা আমি চুই দিলে প্ৰথমে সেই কি চুইছোঁ আমি সেইটো বস্তুটোৰ প্ৰথম বাৰ্তাটো মগজুলৈকে পঠায়। স্নায়ুকোষবোৰে মগজুলৈকে খবৰটো পঠিয়াই দিয়ে যে আমি কিবা এটা চুইছোঁ। তাৰ পাছত মগজুত তেনেকুৱা আমাৰ অংশ থাকে, সেই অংশবোৰে আমাৰ চিনাক্তকৰণ কৰি পঠায় যে আমি চোৱা বস্তুটো কি হয় আৰু সেইটো হিচাপত আমি কি তাৰ পৰা প্ৰতিক্ৰিয়া দেখাব লাগিব, সেইটো মগজুৱে আকৌ সেই স্নায়ুকোষবোৰৰ মাজেৰে বাৰ্তাটো পঠাই দিয়ে আমাৰ বিভিন্ন মাংসপেশীলৈকে। তাৰ পাছত সেই মাংসপেশীৰ দ্বাৰা আমি বিভিন্ন কাম কৰি সেই বস্তুটোৰ পৰা হাতখন গুচাব লাগেনে, ধৰিব লাগেনে, কি কৰিব লাগে সেইটো আমি গম পাওঁ। আৰু এই কামখিনি ইমান বেছি সোনকালে হয় যে আমি পলকতে কামটো কৰি পেলাব পাৰোঁ। সেয়েহে এই যিবোৰ উদ্দীপনা সেইবোৰ বৈদ্যুতিক প্ৰেৰণা বুলি কোৱা হয় বা বৈদ্যুতিক প্ৰেৰণাৰ সৃষ্টি কৰে বুলি কোৱা হয়। বৈদ্যুতিক প্ৰেৰণাক আমি ইংৰাজীত ইলেক্ট্ৰিকেল ইম্পালছ বুলি ক'ব পাৰোঁ। স্নায়ুকোষৰ অন্য এটা নামো আছে, সেইটো হ'ল নিউৰন। নিউৰনটো ইংৰাজী শব্দ যদিও আমি অসমীয়াটো তাক ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে তোমালোকক কেতিয়াবা সুধিব পাৰে স্নায়ুকোষ কি, তেতিয়াহ'লেও উত্তৰ একেটা হ'ব, নিউৰন বুলি ক'লেও উত্তৰ একেটাই হ'ব। কিন্তু এটা কথা মনত ৰাখিবা, এইটো বৈদ্যুতিক প্ৰেৰণাহে ইহঁতে দিব পাৰে স্নায়ুকোষবোৰে। ৰাসায়নিক প্ৰেৰণাৰ কাৰণে আমাৰ আকৌ বেলেগ ধৰণৰ কিছুমান ৰাসায়নিক পদাৰ্থ থাকিব যিবোৰক আমি হৰমন বুলি কওঁ। সেইটো পিছতকৈ আলোচনা কৰিব পাৰোঁ। এতিয়া মই তোমালোকক এটা পৰিস্থিতিৰ কথা ক'ম। ধৰা তোমালোকে ক'ৰবাত ৰখি আছা আৰু তোমালোকৰ পিছফালে এজন মানুহে চিগাৰেট খাই আছিলে আৰু ভুলবশতঃ তেওঁৰ সেই জ্বলি থকা চিগাৰেটটো তোমালোকৰ হাতত লাগি গ'ল। তেতিয়া তোমালোকৰ কি প্ৰতিক্ৰিয়া হ'ব, কি কৰিবা? তোমালোকে নিশ্চয়কৈ তৎক্ষণাত সেই যোনখিনি জেগাত তোমালোকৰ জ্বলি থকা চিগাৰেটটো লাগিব সেইখিনি তোমালোকে সেই হাতখন তৎক্ষণাত তোমালোকৰ উঠি যাব বা ছিটিকি যাব। বা ধৰি ল'লোঁ আমি গৰম কিবা এটা বস্তু হাতেৰে চুইছোঁ, যদি আমি গম নাপাওঁ, ধৰা কিবা এটা বাচন ধোৱা আছিল, আমি গম নাপালোঁ যে সেইটো গৰম আছে আৰু আমি হাতেৰে তৎক্ষণাত চুই দিলোঁ। তো গৰমটো লগাৰ লগে লগে আমি কি কৰোঁ, অতি কম সময়ৰ ভিতৰতে হাতখন আঁতৰাই আনোঁ। এনেকুৱা ধৰণৰ ক্ৰিয়াটোত কি জড়িত হৈ থাকে বুলি ভাবা তোমালোকে? এনেকুৱা ধৰণৰ যোনবোৰ ক্ৰিয়া থাকে তাত আমাৰ এই স্নায়ুকোষবোৰে আমাৰ এই হাতখন আঁতৰাই অনাত সহায় কৰে। কিন্তু এই ক্ৰিয়াবোৰ ইমানেই বেছি সোনকালে হয় যে ইয়াত মগজুৱে আমাক সহায় কৰিবৰ সুবিধা নাপায়। তেতিয়াহ'লে কেনেকৈ আমাৰ মাংসপেশীবোৰে নিজে নিজে হাতখন আঁতৰাই আনে? মাংসপেশীবোৰৰ ইমানখিনি ক্ষমতা নাথাকে যে সিহঁতে নিজেই অকলে কাম কৰিব। সিহঁতক আদেশ দিব লাগিব। সচৰাচৰ মগজুৱে আমাক আদেশ দিয়ে, কিন্তু যেতিয়া আমাৰ এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হয় য'ত আমাৰ মগজুৰলৈকে আমাৰ সংবাদটো পঠাই তাৰ পৰা উত্তৰ অহালৈকে আমি ৰখিব নোৱাৰোঁ, তেনেকুৱা ক্ষেত্ৰত আমাৰ যি স্নায়ু ৰজ্জু আছে সেই স্নায়ু ৰজ্জুৰ পৰাও কেতিয়াবা আমি সেই পৰামৰ্শবোৰ লাভ কৰোঁ। যেতিয়া ধৰি লোৱা চচপেন এটাত বহুত গৰম পানী আছে, আমাৰ তাত হাতখন তৎক্ষণাত তাত লাগি গ'ল, তেতিয়া আমাৰ ছালত থকা যিমানবোৰ গ্ৰাহক আছে বা তাপদোষ গ্ৰাহক যিমানবোৰ আছে সেইবোৰে কি কৰিব, আমাৰ যিবোৰ স্নায়ুকোষ বা নিউৰন থাকিব, সংজ্ঞাবাহী নিউৰন থাকে, বেলেগ বেলেগ ভাগ থাকে। প্ৰথমে যেতিয়া আমি হাতত বা ভৰিৰে যেতিয়া চোৱাৰ লগে লগে মগজুলৈকে যেতিয়া আমি খবৰটো পঠিয়াব লাগে তেতিয়া আমাক সংজ্ঞাবাহী নিউৰনৰ দৰকাৰ হয়। সেই সংজ্ঞাবাহী নিউৰনে আমাৰ মাংসপেশীৰ পৰা খবৰটো নি পেলাই স্নায়ুৰজ্জুক জনাব। স্নায়ুৰজ্জুৱে মগজুলৈ বাৰ্তাটো নপঠিয়াই নিজেই তৎক্ষণাত আমি কি কাম কৰিব লাগে সেই উত্তৰটো আকৌ আমাৰ অন্য এটা নিউৰন, আজ্ঞাবাহী নিউৰন বুলি থাকে, তাৰ মাজতে অন্তৱৰ্তী নিউৰনো থাকে স্নায়ুৰজ্জুক, অন্তৱৰ্তী নিউৰন হৈ আজ্ঞাবাহী নিউৰনক আজ্ঞা দিব যে তুমি হাতখন আঁতৰাই আনিব লাগে। আৰু সেই আজ্ঞাবাহী নিউৰনে আমাৰ হাতৰ যিমানখিনি মাংসপেশী থাকিব, কাৰ্যকৰী মাংসপেশী বা হাতৰ বাহুৰ মাংসপেশী, এইখিনিক সেই আদেশটো দিব যে হাতখন আমি আঁতৰাই আনিব লাগে।
আৰু সেই মাংসপেশীসমূহে তেনেধৰণে কাম কৰি হাতখন তৎক্ষণাত আমাৰ চচপেনটো বা গৰম বস্তুটোৰ পৰা দূৰত টানি নিব। এই কামখিনি হয়তো তোমালোকে দৈনন্দিন জীৱনত বহু সময় কৰিছা, গতিকে তোমালোকে বুজিব পাৰিছা যে কিমান কম সময়ৰ ভিতৰত আমি হাতখন তেনেকৈ আঁতৰাই আনিব পাৰোঁ। গতিকে তোমালোকে গম পাইছা যে এই কামখিনি কিমান বেছি সোনকালে আৰু ক্ষিপ্ৰতাৰে সংঘটিত হ'ব পাৰে। সেইকাৰণে ইয়াক আমি বৈদ্যুতিক প্ৰেৰণা যোগোৱা বা বৈদ্যুতিক প্ৰেৰণা সৃষ্টি কৰা আমাৰ স্নায়ুৰ তন্ত্ৰ বা সমন্বয় ৰক্ষা কৰা বুলি ক'ব পাৰোঁ। এই যিটো সমগ্ৰ প্ৰক্ৰিয়াটো মই তোমালোকক বৰ্ণনা কৰিলোঁ, এইটো প্ৰতিপধনু বুলি কোৱা হয়। প্ৰতিপধনু আৰু ইয়াৰে যিখিনি কাৰ্যকলাপ এটা এটা কাৰ্য তাক আমি প্ৰতিক্ৰিয়া বুলি ক'ব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে প্ৰাণী দেহৰ যি সমন্বয় আৰু নিয়ন্ত্ৰণ আছে তাৰে থুলমূল আভাসখিনি এতিয়া পাইছা। ইয়াৰে পিছত আমি প্ৰাণী দেহৰ স্নায়ুৰ লগত জড়িত নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ লগত জড়িত অন্যান্য কিছুমান গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিম, যেনেধৰণে মানুহৰ মস্তিষ্ক কি, মস্তিষ্কই কেনেকৈ কাম কৰে, বা উদ্ভিদৰ দেহত প্ৰাৰম্ভিক বা কেনেকৈ উদ্ভিদে স্নায়ুকোষৰ দ্বাৰা কাম কৰিব পাৰে বা উদ্ভিদৰ দেহত নিয়ন্ত্ৰণ সমন্বয় কেনেধৰণে হয়, এই বিষয়ে অন্য এদিন আলোচনা কৰিম। ধন্যবাদ।